উপস্থিত নহল সাক্ষী দিবলৈ 19 অক্টোবৰলৈ ৰাজহুৱা শুনানিৰ দিন বৃদ্ধি কৰিলে প্ৰশাসনে। দিনৰ 12 বজাৰ পৰা 3 বজাৰ ভিতৰত দিব পাৰিব সাক্ষ্য। মাজুলী জিলা দণ্ডাধীশৰ কাৰ্যালয়ত এই শুনানিৰ ব্যৱস্থা। দ্বিতীয় পৰ্যায়ত তেজস্বিতাৰ পৰিয়ালৰ পৰা ল'ব সাক্ষ্য। 10 দিনৰ ভিতৰত উপায়ুক্তক জমা দিব লাগিব প্ৰতিবেদন। মাজুলীৰ তেজস্বিতা বৰুৱাৰ মৃত্যুৰ তদন্ত অব্যাহত আছে। আজিও কিন্তু ৰাজহুৱা সাক্ষী দিবলৈ নাহিল কোনো লোক। কোনো দল সংগঠনো উপস্থিত নহল সাক্ষী দিবলৈ। 19 অক্টোবৰলৈ ৰাজহুৱা শুনানিৰ দিন বৃদ্ধি কৰিছে প্ৰশাসনে। দিনৰ 12 বজাৰ পৰা 3 বজাৰ ভিতৰত সাক্ষী দিব পাৰিব। মাজুলীৰ জিলা দণ্ডাধীশৰ কাৰ্যালয়ত এই শুনানিৰ ব্যৱস্থা কৰা হৈছে। দ্বিতীয় পৰ্যায়ত তেজস্বিতাৰ পৰিয়ালৰ পৰা ল'ব সাক্ষ্য। 10 দিনৰ ভিতৰত উপায়ুক্তক জমা দিব লাগিব প্ৰতিবেদন। মাজুলীৰ তেজস্বিতা বৰুৱাৰ মৃত্যুৰ তদন্ত অব্যাহত আছে। তেজস্বিতা বৰুৱাৰ মৃত্যুত চিকিৎসকৰ গাফিলতিৰো অভিযোগ উত্থাপন হৈছিল। আজি ৰাজহুৱা সাক্ষীৰ দিন আছিল, কিন্তু কোনো লোক আজি আগবাঢ়ি আহিল ৰাজহুৱা সাক্ষী দিবলৈ। কোনো দল সংগঠনৰো ব্যক্তি উপস্থিত নাছিল ৰাজহুৱা সাক্ষীত। সেয়েহে 19 অক্টোবৰলৈ ৰাজহুৱা শুনানিৰ দিন বৃদ্ধি কৰি দিয়া হৈছে। 19 অক্টোবৰত দিনৰ 12 বজাৰ পৰা 3 বজাৰ ভিতৰত সাক্ষ্যদান কৰিব পাৰিব। মাজুলীৰ জিলা দণ্ডাধীশৰ কাৰ্যালয়ত সাক্ষ্যদানৰ ব্যৱস্থা কৰা হৈছে। দ্বিতীয় পৰ্যায়ত তেজস্বিতাৰ পৰিয়ালৰ পৰা সাক্ষ্য গ্ৰহণ কৰা হ'ব আৰু 10 দিনৰ ভিতৰত উপায়ুক্তক জমা দিব লাগিব প্ৰতিবেদন। আমাক মৃত্যুৰ ঘটনাৰ দিনাই আচলতে নিৰ্দেশ দিয়া হৈছিল আৰু তাৰ পিছদিনাৰ পৰাই আমি তদন্তৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিছিলোঁ। আমি সেইদিনা যিসকল চিকিৎসক দায়িত্বত আছিল বা নাৰ্ছ, তেওঁলোকৰ আমি সাক্ষ্য লৈছোঁ। লগতে সেইদিনা ভাৰপ্ৰাপ্ত অধীক্ষক হিচাপে ডাক্তৰ মানিক মিলি আছিল, তেওঁৰ পৰাও সাক্ষ্য লোৱা হৈছিল। আৰু সেই ঘটনাটোৰ লগত যিবিলাক নথি জড়িত হৈ আছে সেইবিলাক আমি সংগ্ৰহ কৰিছোঁ। আৰু তাৰ পাছত আমি যিবিলাক ব্যক্তি বা দল সংগঠনৰ এই ঘটনাটোৰ লগত কিবা ক'বলগীয়া আছে, তেওঁলোক প্ৰত্যক্ষদৰ্শী আছে বা সকলোকে আমি মুকলি আহ্বান জনাইছিলোঁ, মুকলি এটা সুযোগ দিয়া হৈছিল যাতে যোৱা 10 তাৰিখৰ পৰা 12 তাৰিখলৈকে দিনৰ 12 বজাৰ পৰা 3 বজাৰ ভিতৰত তেওঁলোকে তেওঁলোকৰ যি বক্তব্য বা সাক্ষ্য সেইবিলাক বাণীবদ্ধ কৰাব পাৰে বা লিপিবদ্ধ কৰাব পাৰে। গতিকে কিন্তু সময় উকলি যোৱাৰ পাছতো আচলতে কোনো এজন ব্যক্তি বা দল সংগঠনে ইয়াত কোনো ধৰণৰ সাক্ষ্য প্ৰদান কৰা নাই বা বক্তব্য তেওঁলোকে লিপিবদ্ধ কৰা নাই, কোনো দল সংগঠন অহা নাই। তাৰ পৰৱৰ্তী পৰ্যায়ত আমি পৰিয়ালৰ লোকসকলৰ কাষ চাপিম, যিহেতু এতিয়াও পৰিৱেশটো শোকাকুল হৈ আছে। গতিকে সেই মানৱীয় দিশটো লক্ষ্য ৰাখি আমি এতিয়াই তেওঁলোকক ওচৰলৈ এজন তদন্তকাৰী বিষয়া হিচাপে যাবলৈ কিছু অসুবিধা, সেইকাৰণে কিছু দিনৰ পাছত আমি তেওঁলোকৰ পৰাও আমি সাক্ষ্য ল'ম। এতিয়া হস্পিটেলৰ লগত জড়িত বিষয়বিলাক আমি পুংখানুপুংখভাৱে নিৰীক্ষণ কৰিছোঁ, আমি CCTVৰ ফুটেজ আদিও লক্ষ্য কৰিছোঁ। গতিকে এতিয়াই মই তদন্তত কি লাভ কৰিছোঁ সেইটো নকওঁ, কাৰণ আমি কেৱল এতিয়া যিসকল চৰকাৰী দায়িত্বত আছিল তেওঁলোকৰ ভাষ্যৰ ওপৰত ভিত্তি কৰি যিহেতু বক্তব্য ৰখাটো উচিত নহ'ব, একপক্ষীয় হ'ব, সেইকাৰণে তদন্ত সম্পূৰ্ণ হওক, তাৰপিছতে মই আচলতে প্ৰতিবেদনখন উপায়ুক্ত মহোদয়ক দাখিল কৰিম আৰু তেওঁহে আচলতে সিদ্ধান্ত ল'ব ৰাজহুৱা কৰিব নকৰিব।